নমস্কাৰ। আজি মই মোৰ চেনেলত খান এটা নতুন ৰেচিপি লৈ আহিছোঁ। এতিয়া কঁঠালৰ বতৰত পকা কঁঠালৰ মাজৰখিনি পেলাই নিদি তাৰে মই এটা ৰেচিপি বনাব লৈছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰি। কঁঠাল লৈছোঁ মাজৰখিনি চব্জি বনাবলৈ। এয়া কঁঠালৰ মাজৰখিনি উলিয়াই লৈছোঁ। এতিয়া সৰু সৰুকৈ কাটি ল'ম। এয়া সৰু সৰুকৈ কাটি লোৱা হৈ গ'ল। তাত আলু দিছোঁ, আদা নহৰু জলকীয়া বাকলি গছল লৈ এতিয়া একেলগে পিচি ল'ম। সেয়া আদা নহৰুখিনি পিচি লোৱা হৈ গ'ল। পেষ্টখিনিও কাটি লোৱা হ'ল। পেষ্টখিনি কাটি লোৱা হৈ গ'ল। এতিয়া মছলাখিনি মিক্স কৰি ল'ম। এয়া গৰম মছলা এচামুচ লৈছোঁ। এয়া মিট মছলা এচামুচ লৈছোঁ। এয়া জিৰাৰ গুড়ি এচামুচ লৈছোঁ। এয়া চিকেন মছলা এচামুচ লৈছোঁ। এতিয়া গোটেইখিনি মিক্স কৰি ল'ম। এতিয়া পানীত মিক্স কৰি ল'ম গোটেইখিনি। পানীত মিক্স কৰি আছোঁ গোটেইখিনি। ইয়াত তেল দি লৈছোঁ কেৰাহীত। তেজপাত দি ল'লোঁ। শুকান জলকীয়া দি লৈছোঁ। এতিয়া কঁঠালখিনি কাটি লৈছোঁ। কঁঠালৰ মাজৰখিনি কাটি লওঁ। পিচি লোৱা আদা নহৰুখিনি দি ল'লোঁ। নিমখ এচামুচ দি লৈছোঁ। ৰং গুড়া এচামুচ দি লৈছোঁ। এতিয়া মাংসটো যেনেকৈ ভাজি লয় সেনেকৈ ভাজি আছোঁ। এতিয়া অলপ সময়ৰ কাৰণে ঢাকনি লগাই থ'ম। এতিয়া মিক্স কৰা মছলাখিনি ইয়াত দি ল'ম। ইয়াত মিক্স কৰা মছলাখিনি দি দিলোঁ। এতিয়া অকণমান গৰম পানী দি ল'ম ইয়াত। পানী দি লৰাই দিছোঁ। ভালদৰে সিজাৰ পিছত পানীটো দি ল'ম। জুইটো কমাই একেবাৰে ঢাকনি লগাই থৈ দিছোঁ। ঢাকনিখন গুচাই লৰাই দিছোঁ। আৰু অলপ সময় ভাজি থাকিলে পানী দিব পৰা হ'ব। এতিয়া ইয়াত পানী দি ল'ম। ভালদৰে ভজা হৈ গ'ল। এতিয়া ইয়াত গৰম পানী দিম। পানী দিলোঁ। এতিয়া আকৌ ঢাকনি লগাই থ'ম। এইখিনি ভালদৰে সিজিল নে সিজা নাই চাই লৈছোঁ। সিজাৰ পিছত আকৌ পানী দি ল'ম অলপ। পানীখিনি ভালদৰে কমি আহিলে আকৌ অলপ পানী দি ল'ম। সিজাৰ পিছত মাংসৰ দৰে এনেকৈ কম কমকৈ পানী দি কিনে সিজাব লাগে। ধুনীয়াকৈ সিজি আহিছে। এতিয়া পানী দি লৈছোঁ গৰম পানী। এতিয়া ইয়াত কাশ্মীৰী মছলা অলপ দি ল'ম। ইয়াত কাশ্মীৰী ৰেড চিলি দি ল'লোঁ। ইয়াত ধুনীয়াকৈ উতলি আছে। খোৱাৰ সময়ত এচামুচ ঘিউ দি ল'ম। এতিয়া ইয়াতে ঘিউ এচামুচ দি ল'ম। ইয়াত ঘিউ এচামুচ দি লৈছোঁ। লৰাই দিছোঁ। এতিয়া নমাব পৰা হৈ যাব। ঘিউটো দিয়াৰ পিছত গোন্ধটো মাংস নিচিনাই হৈছে। ঘিউ দিয়াৰ পিছত এতিয়া আঞ্জাখিনি নমাব পৰা হৈ গ'ল। দেখিবলৈ মাংস নিচিনাই হৈছে। খাবলৈও মাংসৰ দৰে সোৱাদ হ'ব। এয়া হৈ গ'ল, নমাই থলোঁ।
এয়া কঁঠালৰ মাজৰখিনিৰ আঞ্জা হৈ গ'ল, খাবলৈ ৰেডি। মাংস খাবলৈ মন গ'লে এনেকৈ বনাই খাবচোন। এয়া পকা কঁঠালৰ মাজৰখিনি চবেই পেলাই দিয়ে, পেলাই নিদি এনেকৈ মই মাংসৰ দৰে বনাই খাব পাৰিম। এয়া কঁঠালৰ মাজৰখিনিৰ আঞ্জা খাবলৈ ৰেডি হৈ গ'ল। দেখিবলৈ যেনেকুৱা হৈছে খাবলৈ সেনেকুৱা হৈছে সোৱাদ, একেবাৰে মাংসৰ নিচিনাই হৈছে। মাংস খাবলৈ মন গ'লে এনেকৈ কঁঠালৰ মাজৰখিনি বনাই খাব পাৰে। পকা কঁঠালৰ পেলাই নিদি এনেকৈ আঞ্জা বনাই খাব পাৰি, চব্জি বনাই খাব পাৰি। এয়া খাই আছে।